আস্থা আমার ডাঙৰ ছোৱালী কিন্তু চলাইছে ভায়েকৰ কেনেকুৱা ৱাকাৰ স্কুটি আৰু যিহেতু আগৰ ভিডিঅ'টোত দেখিছিলে আমাৰ মা আৰু ভাইটি আহিছিলে, কিন্তু আজি ভাইটি গ'লগৈ আৰু এতিয়া মা অহা পাছদিনাখনৰ এয়া ব্লগ। আমাৰ আজি বিশেষ অতিথি দুজনো আছে, আস্থা আৰু প্ৰিয়াঞ্চু, আৰু সেয়া চবেই নহৰু আদা গুচাই মেলি ল'লে, তাকে অকণমান ভিডিঅ' কৰি থ'লোঁ। ব্লগটো শেষলৈকে চাব। তাহাঁতে বিৰিয়ানী খাওঁ বুলি ক'লে, এখেতে বিৰিয়ানীও বনাই দিলে আৰু লগতে আমাৰ কাৰণে পোলাও বনাইছিলে, সেয়া খালোঁ। তাকে অলপমান ভিডিঅ' কৰি মেলি দেখুৱালোঁ আৰু চাব, শেষত চাই জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। সেইফালে নীৰ অকণমান শুইছে, পিছে বেছি সময় নুশুৱে, সি উঠিবই। আৰু এয়া আমাৰ নীৰ উঠিলে, মই পিছে একো কৰি সহায় কৰিও দিব নোৱাৰিলোঁ, আৰু এতিয়া ইয়াক জলপান অকণমান খুৱাই লৈছোঁ। আৰু এইফালে আমাৰ ৰান্ধনি বনাই আছে দেই, অকণমান ব্ৰইলাৰো আনি থৈছে বিৰিয়ানীত দিবলৈ। আৰু এইফালে অলমষ্ট ৰেডি আমাৰ লোকেল চিকেন, ইয়াতে দিছে অকণমান কাশ্মীৰী মিৰ্চ, যাৰ কাৰণে কালাৰটো এনেকুৱা হৈছে, পিছে জ্বলা হোৱা নাছিলে, ল'ৰা ছোৱালীহালে খাব নোৱাৰিব দেখি। এয়া বেটাৰ কাৰণে বনাইছোঁ লোকেল চিকেনৰ, লোকেল মাৰি আছে। আজি প্ৰথম খোৱাম তাক। এয়া আমাৰ মানে নতুন ৰান্ধনি, একেবাৰে সৰু, ক্লাছ থ্ৰীত পঢ়ে, আৰু এজন আছে, এইজন এইফালে বাইদেউক সহায় কৰি দিছে আদা নহৰু। মই আকৌ পোলাওত কাজু আৰু কিচমিচ অকণমান পৰিমাণটো সৰহ হ'লে খাই ভাল পাওঁ, তাকে এয়া দিয়া হ'ল। এইয়া আমাৰ আস্থা। আস্থা কেনেকুৱা হৈছে? এই মনটো মাৰি থকা দেখি ভাল হোৱা নাই যেনে লাগিছে। এইফালে চোৱা কেনেকুৱা হৈছে, সঁচাকে কোৱা। বিৰিয়ানী খাম খাম কৈ আছিলে নহয়, বিৰিয়ানীত জ্বলা নিদিয়ে আকৌ, গম পাইছা নে? এয়া লোকেল মুৰ্গী খোৱা আকৌ। এয়া প্ৰিয়াঞ্চু দেই, আলহীক আলহীক খুৱাই লৈছোঁ, তাৰপিছতে আমাৰ হ'ব। এইফালে অনলাইনত কথা পাতি আছে, এয়া আমাৰ অকণমানিয়ে খাই আছে, এয়া আমাৰ মা অনলাইনত আছে। পাপা ক'ত গ'ল? পাপা পাপা ওলাই দিয়ক অকণমান। এইয়া পাপাও ওলাইছে অনলাইনত। এইফালে আমাৰ আলহী আছে, এয়া মা পাকঘৰ। মা কি কৰিছ? এইফালে চাওঁ, নেমু কাটিছা তুমি? হাই কৈ দিয়া। তোমাকে ক'বলৈ কৈছো, এনে এইফালে
আৰু ভিডিওটো হেকলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।